অনিতা সুতি লৈ আহিছো এই মুহূৰ্তৰ বিগ আপডেট সিংহমৰ একচন আৰম্ভ হৈছে লক্ষীমপুৰ খুনাপুৰত প্ৰথমটো অভিযান চলোৱা হৈছে অপৰাধীক কৰায়ত্ত কৰা হৈছে এই মুহূৰ্তত আমি লৈ আহিছো আপডেট আইনউদ্দিন নামৰ এগৰাকী অপৰাধীক আনন্দ মিশ্ৰয়ে এই মুহূৰ্তত কৰায়ত্ত কৰিছে বুলি আমি লাভ কৰিছো খেহতীয়া খবৰ যিহেতু আনন্দ মিশ্ৰয়ে আজি লক্ষীমপুৰৰ এছ পিৰ দায়িত্বভাৰ লৈছে নিশাৰ ভাগতে নিজৰ দায়িত্ব তেওঁ লৈছে আৰু দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছতে প্ৰথম কাম তেওঁ আৰম্ভ কৰিছে সেয়া হৈছে অপৰাধীৰ তালিকা প্ৰস্তুত কৰি ইতিমধ্যে তেওঁ অভিযান চলোৱা আৰম্ভ কৰিছে ইতিমধ্যে সকলোৱে জানে যে এছ পি আনন্দ মিশ্ৰৰ বাবে এটা সময়ত নগাঁও কঁপিছিল আৰু সেইগৰাকী আনন্দ মিশ্ৰ সিংহম এতিয়া ঘূৰি আহিছে আৰু ৰিয়েল লাইফৰ সিংহম আনন্দ মিশ্ৰৰ ঘূৰি অহাৰ পাছতেই লক্ষীমপুৰ এতিয়া কঁপিবলৈ আৰম্ভ কৰিছে আনন্দ মিশ্ৰৰ প্ৰথমটো খোজতেই যেন থৰকবৰক হৈ পৰিছিল লক্ষীমপুৰৰ সকলো অপৰাধীৰ ঘাটি উৎখাত কৰা হ'ব জোনমনিৰ এই সমগ্ৰ ঘটনাৰ যেন তদন্ত নিজাববীয়াকৈ কৰিব এছ পি আনন্দ মিশ্ৰই আৰু আই পি এছ আনন্দ মিশ্ৰক লৈ সমগ্ৰ অসমত এতিয়া খলকণিৰ সৃষ্টি হৈছে সকলোৱে বিচাৰিছিল আনন্দ মিশ্ৰ ঘূৰি অহাটো সকলোৱে বিচাৰিছিল অপৰাধীৰ সকলো ঘাটি উৎখাত কৰাটো সকলোৱে বিচাৰিছে এতিয়া জোনমনিৰ ৰাভাই ন্যায় পাওক আৰু সেইবাবে এতিয়া আনন্দ মিশ্ৰৰ ওপৰত সকলোৰে আস্থা সকলোৰে বিশ্বাস আনন্দ মিশ্ৰৰ প্ৰথমটো অভিযান আৰম্ভ কৰিছে একচন আৰম্ভ হৈ গ'ল সিংহমৰ আৰু গ্ৰেপ্তাৰ কৰা মাষ্টাৰ মাইণ্ডটোৰ নাম আইনউদ্দিন বুলি জানিব পৰা গৈছে শেহতীয়াকৈ লক্ষীমপুৰৰ কলা সাম্ৰাজ্যৰ বিৰুদ্ধে জোনমনি ৰাভা কেনেকৈ জঁপিয়াই পৰিছিল প্ৰতিটো আপডেট আমি দিছিলোঁ লক্ষীমপুৰত অভিযান চলাইছিল এছ আই জোনমনি ৰাভাই উল্লেখ কৰিব লাগিব নগাঁও মৰিকলঙৰ এছ আই হিচাপে দায়িত্বত আছিল জোনমনি ৰাভা কিন্তু লক্ষীমপুৰত গৈ যেতিয়া জোনমনি ৰাভাই অভিযান চলাইছিল সেইবোৰৰ বাবে অপৰাধীয়েই লক্ষীমপুৰ আৰক্ষীৰ বাবেও যথেষ্ট কণ্টলৰ সৃষ্টি হৈছিল জোনমনি ৰাভাৰ সৈতে আৰক্ষীৰ ভিতৰ চৰাতে হৈছিল কণ্টল কলা অধ্যায় আছিল বহুতবোৰ আৰু সেই কলা অধ্যায়বোৰৰ বাবে জোনমনি ৰাভাক মচি পেলোৱা হ'ল নেকি তাক লৈ ইতিমধ্যে বহু অভিযোগ আছে আৰু সেই অভিযোগবোৰৰ পাছত দেখিবলৈ পোৱা গৈছে জোনমনি ৰাভাৰ মৃত্যু হ'ল জোনমনি ৰাভাৰ মৃত্যু এক ৰহস্য সকলোৱে ক'ব বিচাৰিছে জোনমনি ৰাভাক হত্যা কৰা হৈছে বহু অভিযোগ আছে ইতিমধ্যে উল্লেখ কৰিব লাগিব 15 তাৰিখে নিশাৰ ভাগত জোনমনি ৰাভাৰ সেই মৃত্যুৰ পাছত এটা এটাকৈ বহু অধ্যায় বহু পৃষ্ঠা খোল খাইছে কোনোৱে ক'ব বিচাৰে যে জোনমনি ৰাভাক নগাঁৱতে হত্যা কৰা হৈছে আৰু তাৰ পাছত জখলাবন্ধাৰ সমীপত গৈ দুৰ্ঘটনাৰ ৰূপ দিয়াৰ চেষ্টা কৰা হৈছিল আৰু বহুলোকে ক'ব বিচাৰিছে যে জোনমনি ৰাভাক আৰক্ষীৰ ভিতৰ চৰাতেই আৰক্ষীয়ে পৰিকল্পনা কৰি মাৰি পেলাইছে কিন্তু এইবোৰ অভিযোগৰ সত্যাসত্যতা কিমান এতিয়া হয়তো এছ পি আনন্দ মিশ্ৰই সকলো উলিয়াই পেলাব আৰু তাৰ বাবে জোনমনি ৰাভাৰ কেছটো কেছেই কিন্তু অপৰাধীৰ সকলো কেছ উৎখাত কৰা হ'ব অপৰাধীৰ সেই সাম্ৰাজ্য উৎখাত কৰিবলৈ এতিয়া আনন্দ মিশ্ৰ জঁপিয়াই পৰিছে আনন্দ মিশ্ৰই চকীত বহাৰ পূৰ্বেই হাতত লৈছিল তালিকা উল্লেখ কৰিব লাগিব ৰিয়েল লাইফৰ সিংহম ৰিয়েল কপ ছুপাৰ কপ আনন্দ মিশ্ৰ যেতিয়া লক্ষীমপুৰত ভৰি থৈছিল তাৰ পাছতে তেওঁৰ প্ৰথম শব্দটোৱেই আছিল যে অপৰাধী কোন কোন আছে তালিকা প্ৰস্তুত কৰিছিল আনন্দ মিশ্ৰই আনন্দ মিশ্ৰৰ সেই তালিকাত কাৰ কাৰ নাম আছে আৰু আমি সেই আপডেট ল'ম কিছু সময়ৰ পাছতেই সেই তালিকাত কাৰ কাৰ নাম আছে ইতিমধ্যে আইনউদ্দিন জালত পৰিছে গতিকে কোন কোন আছে কোন কোন ঠাইত অপৰাধীৰ ঘাটি আছে সকলোবোৰ ইতিমধ্যে হয়তো উলিয়াই পেলাইছে এছ পি আনন্দ মিশ্ৰই আনন্দ মিশ্ৰক ইতিমধ্যে চৰ্চৰ পৰা যোগান ধৰা হৈছে সকলো তালিকা ইতিমধ্যে আনন্দ মিশ্ৰৰ হাতত আহি পৰিছে সেই অপৰাধীসমূহৰ তালিকা আনন্দ মিশ্ৰৰ হাতত আহি পৰিছে অপৰাধীৰ নাম আনন্দ মিশ্ৰৰ হাতত আহি পৰিছে অপৰাধীৰ ঘাটিসমূহ ক'ত ক'ত আছে কোন কোন ঠাইত অভিযান চলাব আনন্দ মিশ্ৰই আমি আপডেট ল'বলৈ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত মোৰ সৈতে একেলগে সংযুক্ত হ'ব বিচাৰিছো মোৰ সহযোগী দীপাংকৰৰ সৈতে দীপাংকৰ আপোনাৰ ওচৰত কি আছে কি তালিকা প্ৰস্তুত কৰা হৈছিল যিহেতু আনন্দ মিশ্ৰ যেতিয়া প্ৰথম খোজ থৈছিল তাৰ পাছতে তেওঁ যিহেতু তালিকাখন প্ৰস্তুত কৰিছে গতিকে জানিব বিচাৰিম লক্ষীমপুৰৰ কোন কোন ঠাইত ঘাটিবোৰ আছে বা কোন কোন ঠাইৰ পৰা কেনেধৰণৰ তালিকা তেওঁ প্ৰস্তুত কৰিছিল ক'ব লাগিব লখিমপুৰত ভৰি থৈয়ে প্ৰথমতে কঁপনিৰ সৃষ্টি কৰিলে অপৰাধীৰ সাম্ৰাজ্যত কঁপনিৰ সৃষ্টি কৰিলে আনন্দ মিশ্ৰই সিংহম ইজ বেক টাইগাৰ ইজ বেক সামাজিক মাধ্যমত চৰ্চা হৈছিল সঁচাকৈয়ে যেন সিংহম আহিল সঁচাকৈয়ে যেন টাইগাৰ আহিল তেওঁৰ প্ৰতি যি আশা আছিল লখিমপুৰবাসীৰ অসমবাসীৰ ৰাইজৰ যি আশা আছিল অপৰাধীৰ ভেটিত কঁপনি তুলিব সঁচাকৈয়ে কঁপনি তুলিলে নকল খুনৰ মাষ্টাৰ মাইণ্ড আইনউদ্দিনক গ্ৰেপ্তাৰ কৰিলে প্ৰথমতেই প্ৰথম দিনাই প্ৰথমটো ঘণ্টা বুলি ক'লেও ভুল কোৱা নহ'ব প্ৰথমটো ঘণ্টাতেই আইনউদ্দিনক গ্ৰেপ্তাৰ কৰি প্ৰথমটো সফলতা আনন্দ মিশ্ৰৰ আমি পুনৰ কৈছো আইনউদ্দিনক গ্ৰেপ্তাৰ লখিমপুৰত ভৰি থৈয়ে প্ৰথমটো ঘণ্টাৰ ভিতৰতেই আনন্দ মিশ্ৰই গ্ৰেপ্তাৰ কৰিলে আইনউদ্দিনক আৰু আনন্দ মিশ্ৰৰ হাতত আহি পৰিছে এখন দীঘলীয়া তালিকা আমি পুনৰ কৈছো এখন দীঘলীয়া তালিকা তেওঁ প্ৰস্তুত কৰিছে নিশ্চয়কৈ 100 জনৰো অধিক আমি পুনৰ কৈছো এটা সংখ্যা আমি পুনৰ কৈছো 100ৰো অধিক নকল খুন ব্যৱসায়ী বা কলা সাম্ৰাজ্যৰ লগত জড়িত থকা ব্যক্তিৰ নাম আছে এই তালিকাখনত 100ৰো অধিক 150ৰো অধিক নাম আছে
সেই স্থান যদি আমি কবলৈ যাওঁ লক্ষীমপুৰৰ কোনকেইটা স্থানত বেছিভাগ অপৰাধী আছে বুলি যদি আমি কবলৈ যাওঁ বিশেষকৈ কব লাগিব বঙালমৰা নাওবৈচা লক্ষীমপুৰৰ কোনাপুৰ বা লক্ষীমপুৰৰ দাঁতিকাষৰীয়া যিসমূহ অঞ্চল আছে লক্ষীমপুৰৰ দাঁতিকাষৰীয়া যিসমূহ অঞ্চল বিহপুৰীয়াৰ কথা কওক বিভিন্ন অঞ্চলত আচলতে সিঁচৰিত হৈ আছে দীপাংকৰ দীপাংকৰ অকণ অকণমান এইখিনিতে কব বিচাৰিম আপুনি যে বঙালমৰাৰ নাম ল'লে বঙালমৰাৰ কথা উল্লেখ কৰিব লাগিব শেহতীয়াকৈ জুনমণি ৰভাৰ মৃত্যুৰ পাছত বঙালমৰা আৰক্ষী চকীত গৈ চি আই ডিয়ে দুঘণ্টা ধৰি তালাচী চলাইছিল বহুকেইটা ফাইল উলট পালট কৰি বহু সময় তেওঁলোকে সেই ফাইলবোৰ খুচৰিছিল অৰ্থাৎ বঙালমৰা অঞ্চলত যেতিয়া শেহতীয়াকৈ এছ আই জুনমণি ৰভাই অভিযান চলাইছিল তাৰে সেই ফাইলত বহু নাম সন্নিৱিষ্ট হৈ আছে সেই নামবোৰ বৰ্তমান নিশ্চিতভাৱে আনন্দ মিশ্ৰৰ হাতত পৰিছে নিশ্চয়কৈ যেতিয়া জুনমণি ৰাভাৰ যিটো ঘটনা ঘটনাটোৰ পাছতে এখন কেইটামান নাম বাৰুকৈ চৰ্চাত লৈ আহিছিল কেইটামান নাম বাৰে বাৰে উচ্চাৰিত হৈছিল সংবাদ মাধ্যমৰ সেই নামকেইটা বাৰে বাৰে ওলাইছিল আৰু হাছিনা বেগম যিগৰাকী আমি নামটো পুনৰ উল্লেখ কৰিব লাগিব হাছিনা বেগম নামৰ এগৰাকী মহিলাই বিস্ফোৰণ ঘটাইছিল কেইবাটাও নাম তেওঁ উল্লেখ কৰিছিল তাৰে এটা হ'ল আইনুদ্দিন আইনুদ্দিনৰ যিটো নাম এই নামটো বাৰে বাৰে সংবাদ মাধ্যমত প্ৰচাৰ হৈ আছিল আৰু আনন্দ মিশ্ৰই হয়তো জানিছিল আইনুদ্দিনেই মাষ্টাৰ মাইণ্ড আইনুদ্দিনৰ হয়তো গোটেই কাহিনী উদঙাইছিল আনন্দ মিশ্ৰ গোটেই কাহিনীৰ তেওঁ জীৱনী তেওঁৰ ইতিহাস সকলো চাগে তেওঁ সাজু কৰি ৰাখিছিল তেওঁৰ নখ দৰ্পণত আছিল আনন্দ মিশ্ৰৰ নখ দৰ্পণত আছিল তাৰ পাছতে লক্ষীমপুৰত ভৰিত হৈ আইনুদ্দিনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল আনন্দ মিশ্ৰ আমি পুনৰ কৈছো দীপাংকৰ দীপাংকৰ এইখিনিতে আৰু এটা কথা ক'ব লাগিব সকলোৱে কৈ আছে যে দুখন থানাৰ এছ পিৰ কাজিয়াৰ মাজত মৰণ হ'বলগীয়া হ'ল জুনমণি ৰাভাৰ আৰু এইখিনিতে এটা ইংগিত দিছিল কিন্তু ডি জি পি জি পি সিঙে জি পি সিঙে কৈছিল যদি মোক এবাৰ যদি ক'লে হয় এনেকুৱা নহ'ল হয় অৰ্থাৎ জি পি সিঙে কি ইংগিত দিব বিচাৰিছে অৰ্থাৎ যেতিয়া লীনা দলে মাতি পঠাইছিল জুনমণি ৰাভাক বিয়লিৰ ভাগত 3 বজাত তেওঁ গৈছিল 6:30 তেওঁ উভতি আহিছিল জুনমণি ৰাভাৰ মাতৃয়ে কোৱা মতে 6:30 পাছত তেওঁক পুনৰ লৈ যোৱা হৈছিল আৰু সেইদিনা নিশাৰ ভাগত নগাঁৱতেই গোটেই কাৰ্যকলাপ ঘটিছিল জুনমণি ৰাভাৰ সৈতে গাড়ীত সেইদিনা আছিল আভাজ্যোতি ৰাভা জুনমণিৰ মাতৃয়ে কোৱা মতে আৰু সমান্তৰালকৈ যেতিয়া 10:30 পাছত জুনমণিৰ মোবাইল চুইচ অফ হৈ গৈছিল 11 বজাত খুলিছিল যদিও ৰিং কৰিছিল কিন্তু উঠোৱা নাছিল তাৰ পাছত আকৌ চুইচ অফ হৈছিল তেওঁৰ ফোনটো চুইচ অফ কোনে কৰিছিল জুনমণিৰ মৃত্যুৰ পাছত যিহেতু এপাত জোতা আকৌ তেওঁৰ গাড়ীৰ পাছফালে পোৱা গৈছিল গতিকে এই সমগ্ৰ ঘটনাক্ৰম কিন্তু যদি চাবলৈ যোৱা হয় সন্দেহৰ আঙুলি আৰক্ষীৰ ভিতৰত নিশ্চয় আৰু এটা কথা মই এইখিনিতে মই সংযুক্ত কৰোঁ যে জুনমণিৰ মৃত্যুৰ পাছত জুনমণিৰ বাসগৃহত অভিযান চলোৱাৰ কিন্তু এটা অভিযোগ উত্থাপন হৈছে হয় অভিযান চলাইছিল লীনা দলে আৰু কেইগৰাকীমান আৰক্ষী আৰু লীনা দলে আৰু আৰক্ষী কেইগৰাকী যেতিয়া জুনমণিৰ মৃত্যুৰ পাছত গৈছিল হঠাৎ চাবি খুলি তেওঁলোকে তালাচী চলাইছিল টকা পইচা লৈ গৈছিল কিছু কাগজ পত্ৰ লৈ গৈছিল সেই কাগজ পত্ৰখিনি উল্লেখ কৰিবলগীয়া কেনেধৰণৰ কলা অধ্যায় আছিল কিবা চিক্ৰেট ফাইল আছিল নেকি জুনমণিৰ হাতত যাৰ বাবে আচলতে জুনমণি শেষ কৰি পেলোৱাটো উচিত হ'ব বুলি ভাবিছিল এনেধৰণৰ অভিযোগ আছে আৰু এই ক্ষেত্ৰত এতিয়া আনন্দ মিশ্ৰৰ ওপৰতে কিন্তু সকলোৰে আস্থা সকলোৰে ভৰসা অপৰাধীৰ বিৰুদ্ধে যেনেকৈ তেওঁ জঁপিয়াইছে নিশ্চিতভাৱে আৰক্ষীৰ ভিতৰচৰাত যদিহে কিবা আছিল যদিহে কলা অধ্যায় আছে যদিহে কিবা কণ্ডল আছিল যি নাথাকক সকলো যেন ওলাই পৰক সেয়া কিন্তু আস্থা সকলোৱে ৰাখিছে নিশ্চয় নিশ্চয়কৈ এটা কথা ক'ব লাগিব চাওক জি পি সিঙৰ এটা মন্তব্য মোক যদি আগতেই ক'লেহেঁতেন এইটো কাণ্ড কেতিয়াও নঘটিলেহেঁতেন সামাজিক মাধ্যমত আকৌ ৰাইজৰ যদি মন্তব্য আনন্দ মিশ্ৰ থকাহেঁতেন কিন্তু এই ঘটনাটো নঘটিলেহেঁতেন আনন্দ মিশ্ৰৰ ওপৰত সকলোৰে ভৰসা আছে আস্থা আছে গতিকে আনন্দ মিশ্ৰক সকলোৱে বিচাৰিছিল আনন্দ মিশ্ৰ আহিলে এতিয়া আৰক্ষীৰ মাজত যিহেতু গোটেই জুনমণিৰ যিটো ঘটনা জুনমণিৰ ঘটনাটোত কিন্তু কোনো সাধাৰণ নাগৰিকৰ নাম সাঙুৰ খোৱা নাই জুনমণিৰ ঘটনাটোত সাঙুৰ খাইছে ইজনৰ পিছত সিজন উচ্চপদস্থ আৰক্ষী বিষয়া ইজনৰ পাছত কিজন আৰক্ষীৰ জোৱানৰ নাম আৰক্ষী কনিষ্টবলৰ নাম তাত সাঙুৰ খাইছে আৰক্ষী অৰ্থাৎ খাকি পোচাকধাৰীৰ মৃত্যুৰ ৰহস্যৰ কাৰণ খাকি পোচাকেই হৈ পৰিছে গতিকে এতিয়া আনন্দ মিশ্ৰই ডিপাৰ্টমেণ্টৰ ভিতৰুৱা যিখন কণ্ডল সেই প্ৰথমতে তেওঁৰ দুটা চেলেঞ্জ আনন্দ মিশ্ৰৰ চেলেঞ্জ এতিয়া দুটা প্ৰত্যাহ্বান প্ৰথমটো প্ৰত্যাহ্বান হৈছে যিসমূহ অপৰাধীৰ ঘাটি দ্বিতীয়টো প্ৰত্যাহ্বান যদি ক'বলৈ যাওঁ তেওঁৰ খাকি পোচাকৰ যিসমূহে লেতেৰা দাগ লগাইছে সেই লেতেৰা দাগসমূহ কিন্তু আনন্দ মিশ্ৰই চাফা কৰিব লাগিব দুটা তেওঁ প্ৰত্যাহ্বান প্ৰথমটো প্ৰত্যাহ্বান যিটো তেওঁ কৈছে যে আপুনি যিহেতু উল্লেখ কৰিছে অপৰাধীৰ ঘাটিটো তেওঁ এটা আৰম্ভণি কৰিলেই দ্বিতীয়তে কিন্তু তেওঁৰ অলপ প্ৰত্যাহ্বান ডাঙৰ এটা বিগ চেলেঞ্জ বুলি ক'ব লাগিব যিসমূহ খাকি পোচাকধাৰী লেতেৰা মনৰ যিসমূহ খাকি পোচাকধাৰী তেওঁলোকক চাফা কৰাটো গতিকে আনন্দ মিশ্ৰ আৰু তেওঁ হয়তো বাধা বিঘিনিৰ সন্মুখীন হ'ব যিহেতু যদিহে জুনমণিৰ ঘটনাটো হত্যাকাণ্ড হয় যদিহে প্ৰকৃতাৰ্থত আৰক্ষী যদি জড়িত হৈ আছে আৰক্ষীয়ে যদি গোটেই ঘটনাটো ঘটাইছে তেনেহ'লে কিন্তু আনন্দ মিশ্ৰও কিন্তু বাধাৰ সন্মুখীন হ'ব তেওঁকো হয়তো বাধা বিঘিনি দিব কিন্তু সকলো বাধা বিঘিনি অতিক্ৰম কৰি আনন্দ মিশ্ৰ কেনেকৈ আগুৱাই যায় কেনেকৈ গোটেই ঘটনাটোৰ ৰহস্যটো ফাদিল কৰে সেয়া কিন্তু লক্ষণীয় হ'ব আমি পুনৰ জুনমণি ৰাভাৰ মৃত্যুৰ সেই সমগ্ৰ কাণ্ডটোত কিন্তু লক্ষীমপুৰ আৰু নগাঁও লক্ষীমপুৰ নগাঁও এই দুখন থানাই সম্পূৰ্ণৰূপে জড়িত ৰুণা নেওগৰ কথাই কওক বা লীনা দলেৰ কথা কওক আপুনি যাৰেই নাম নলওক উল্লেখ কৰিব লাগিব জুনমণি ৰাভাৰ মৃত্যুৰ পাছদিনাই কিয় হঠাৎ 148 গৰাকীকৈ আৰক্ষী ৰদ বদল কৰা হ'ল আৰু তাৰ পাছতে 4 গৰাকী আৰক্ষীৰ শীৰ্ষ বিষয়াৰ যিহেতু ৰিজাৰ্ভ ক্লজ কৰা হ'ল গতিকে এই সমগ্ৰ বিষয়টো যদি ভালদৰে চায় কিবাটো গণ্ডগোল আছে কিবাটো
খেলিমেলি আছে কুচটো গৰবৰ হে দয়া টাইপ কথা নিশ্চয় নিশ্চয় কৈ চাওক আজি এটা সামাজিক মাধ্যমত যদি চাও ৰাইজৰ মতামত আমি চাবই লাগিব ৰাইজৰ মতামত আমি লবই লাগিব লিনা দলে তেওঁ আজি নিলম্বন কৰা নহল লিনা দলে কিন্তু আজি লৈকে মাতি কেৱল বদলি কৰা হল তেওঁ কেৱল বাৰ্তা বদলি কৰা হল তেওঁক আনকি জিপি সিংৰ যিটো কাৰ্যালয় যিটো বা ডিজিপি অফিচলৈও কিন্তু মতা নহল তেওঁক তলব কৰা নহল তেওঁক সুধিব লাগিছিল ৰাইজে কৈছে আমাৰ আমি কোৱা কথা নহয় ৰাইজে কৈছে যে তেওঁক এবাৰ ডিজিপিয়ে তলব কৰিব লাগিছিল এবাৰ গোটেই ঘটনাটো সুধিব লাগিছিল কিন্তু সেয়া কৰা নহল তেওঁক বদলি কৰা হল আৰু এটা কথা চাবলৈ গ'লে আৰক্ষী অধীক্ষকসকল বদলি হয়েই তাত একো নতুনত্ব একো নাই গতিকে লীনা দলক বদলি কৰিলে আৰু গোটেই ঘটনাটো গাপ দিবলৈ যদি কোনোবাই চেষ্টা কৰিছে কোনোবা পক্ষই যদি চেষ্টা কৰিছে সেয়া ঘটনাটো যিয়ে নহওক যদিহে কিবা কণ্ডল আছে যদিহে আৰক্ষীৰ ভিতৰৰ ওচৰত কিবা কলা অধ্যায় আছে সকলো ওলাই পৰক সেয়াই আস্থা আনন্দ মিশ্ৰৰ ওপৰত সকলোৱে ৰাখিছে আৰু এছ পি হিচাপে এতিয়া লক্ষীমপুৰত তেওঁ দায়িত্বভাৰ গ্ৰহণ কৰাৰ লগে লগে যেনেকৈ তেওঁ একশ্যন আৰম্ভ কৰিছে এই একশ্যন যদি তেওঁ ৰাখে নিশ্চিতভাৱে সকলোৰে আস্থা অব্যাহত থাকিব সকলোৰে বিশ্বাস তেওঁৰ ওপৰত থাকিব আৰু সকলোৱে আশা কৰিছে যে জোনমণি ৰাভাৰ ন্যায় দিয়া ক্ষেত্ৰতো তেওঁৱেই এতিয়া সুচাৰুৰূপে সকলোবোৰ চাব আৰু তেওঁৱেই তদন্ত প্ৰক্ৰিয়াত যেন সহায়ক হ'ব সকলোৰে আশা কোনো এক্টিভিটিত এৰি নাযাব এতিয়া ইটছ টাইম ফৰ চাম একচন লেটছ চি